ইয়াৰ আগত মই বহুকেইটা ভিডিঅ' কৰোঁতে মোৰ বন্ধুবিলাক কৈছে যে মোৰ নামত নিজৰ নামত কেনেকৈ মই ৰিংটন বনাম অথবা নিজৰ কল আহিলে নিজৰ নামটো ক'ব। তাৰ কাৰণে মই আজি সেইটো কৰি আছোঁ। ইয়াত লিখিব লাগিব মেক ৰিংটন অফ মাই নেম। মোৰ আগতে লিখা আছে, আপোনালোকে লিখি দিব। ইয়াত মাৰিব লাগিব, ইয়াত মাৰাৰ পিছত আহিব এনেকুৱা কিছুমান আহিব। তাৰ এইবিলাক এটাও নহয়, এই ওপৰতো হয়, ওপৰতো এইটো মাৰিব লাগিব। তাৰপিছত এনেকৈ আহিব, ইয়াত লিখিব লাগিব নিজৰ নাম। তেনেকৈ মোৰ নাম লিখি আছোঁ, মুৰ্ছিদ, MURSHID, মুৰ্ছিদ লিখি আছোঁ। ইয়াত এইটো ঠিক আছে কলিঙৰ কাৰণে, এইটো ঠিক আছে। তাৰপিছত এইটো ফোন বেল ঠিক আছে। আইফোন বেল এইটো চাওঁ, এইটো কেনেকুৱা আহে, অলপমান মাৰি আছোঁ, ৰ'ব, লোডিং হৈ আছে, আহি আছে। এতিয়া প্লে কৰিম। Murshid, please pick up the call. Murshid, please pick up the call. এই এনেকৈ Murshid, please নিজৰ pick নামত up the call. Murshid, please pick up the call. Murshid.